আজি পাঞ্জাৱীসকলৰ তেওঁলোকৰ ধৰ্মৰ মেইন বস্তু হৈছে কৃপাণ তেওঁলোকে কৃপাণখন কোনো পদ্ধ এৰি নিদিয়ে ঠিক তেনেকৈ ব্ৰাহ্মণৰ মেইন বস্তু হৈছে লগুণ আৰু লগুণত থকা আঙুঠিটো যিটো মন্ত্ৰভূত কৰি দিয়া হয় কিন্তু এনেকুৱা কিছুমান ব্যক্তি ওলাইছে যে ব্ৰাহ্মণৰ ওপৰত তেওঁলোকে এই ধৰণৰ অত্যাচাৰ চলাইছে শুনক তেওঁলোকৰ নীতি নিয়মটো আমি সুন্দৰ মানি ল'তোহেঁতেন কিন্তু তেওঁলোকে মুছলিমৰ যদি হিজাবটো খুলি দিলেহেঁতেন কিয় হিজাব খোল নালেহেঁতে তেওঁলোকে পাঞ্জাবীবিলাকৰ কৃপাখন কেনেকৈ সোমাই সোমাব দিয়ে তেতিয়া কি কৰিলেহেঁতেন যদি আজি আজি আমাৰ এইজন ব্ৰাহ্মণ ল'ৰা নহয় পাঞ্জাৱী হ'লহেঁতেন তাতেতো মাৰপিট হ'লহেঁতেন আচল উদ্দেশ্যটো হৈছে কি যে যাতে কোনো পদ্ধায় নকল নিব নোৱাৰে কিন্তু লঘুনৰ আঙুঠিটোত কি নকল নিয়ে তেওঁ সেই বাখ্যাটো দিব নোৱাৰিলে বজালীৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত কালি অনুষ্ঠিত হৈছিলে বিশ্ববিদ্যালয়ত নামভৰ্তিৰ বাবে অনুষ্ঠিত বাছনি পৰীক্ষা আৰু এই বাছনি পৰীক্ষাৰ সময়ত এগৰাকী ব্ৰাহ্মণ ছাত্ৰৰ লগুণ ভিতৰত নিব নিদিয়াৰ বাবে লগুণডাল খুলি দিয়া হৈছিল আৰু ইয়াৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি এই লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই সময়ত মই উপস্থিত আছোঁ ব্ৰাহ্মণ সমাজৰ যি বৰপেটা জিলা বৰপেটা জিলাৰ সভাপতি ৰোহিণী শৰ্মা দলৈৰ লগত আৰু তেওঁৰ পৰা আমি জানিব বিচাৰিম যে কেনেধৰণৰ প্ৰতিক্ৰিয়া তেওঁ ব্যক্ত কৰে কাৰণ এই ক্ষেত্ৰত ইতিমধ্যে যোৱাকালিৰ পৰা সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰিত হৈ আছে আমাৰ চেনেলটো বাতৰি প্ৰকাশ হৈছে এই ক্ষেত্ৰত কি কয় ধন্যবাদ নিউজ উত্ত্ৰেণলৈকে আমি ধন্যবাদ জনাইছোঁ এই যিটো ঘটনা ঘটিল ই এক ব্ৰাহ্মণৰ ওপৰত আক্ৰমণ বুলি আমি ধৰিছোঁ কাৰণ কথা হৈছে কি যে আজি পাঞ্জাৱীসকলৰ তেওঁলোকৰ ধৰ্মৰ মেইন বস্তু হৈছে কৃপাণ তেওঁলোকে কৃপাণখন কোনো পদ্ধিয়ে ঠিক তেনেকৈ ব্ৰাহ্মণৰ মেইন বস্তু হৈছে লগুন আৰু লগুণত থকা আঙুঠিটো যিটো মন্ত্ৰভূত কৰি দিয়া হয় কিন্তু এনেকুৱা কিছুমান ব্যক্তি ওলাইছে যে ব্ৰাহ্মণৰ ওপৰত তেওঁলোকে এই ধৰণৰ অত্যাচাৰ চলাইছে আৰু ইয়াৰ আমি তীব্ৰ প্ৰতিবাদ কৰি গৰিহণা দিছোঁ আৰু যিজনে এই কাম কৰিছে তেওঁ যদি অতি সোনকালে ক্ষমা নোখোজে তেওঁৰ ওপৰত আমি বিহিত ব্যৱস্থা ল'ম এই ক্ষেত্ৰত আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু পৰীক্ষাৰ এটা নীতি বা নিয়মৰ মাজেৰে অনুষ্ঠিত হয় পৰীক্ষা গৃহৰ ভিতৰত এনেধৰণৰ বস্তু বা যিহেতু লগুণত আপোনালোকৰ এটা মেটেল আঙুঠি এটা থাকে এই ক্ষেত্ৰত তেওঁলোকৰ বাধা প্ৰদান কৰা হৈছিলে এইটো নীতি নিয়মৰ মাজেৰে হৈছে হোৱা বুলি তেওঁলোকে কয় আপুনি কি কয় এই ক্ষেত্ৰত শুনক তেওঁলোকৰ নীতি নিয়মটো আমি সুন্দৰ মানি লোতহেঁতেন কিন্তু তেওঁলোকে মুছলিমৰ যদি হিজাবটো খুলি দিলেহেঁতেন কিয় হিজাব খোল নালে তেওঁলোকে পাঞ্জাৱীবিলাকৰ কৃপাণখন কেনেকৈ সোমাই সোমাব দিয়ে তেতিয়া কি ক'লেহেঁতেন যদি আজি আজি আমাৰ এজন ব্ৰাহ্মণ ল'ৰা নহয় পাঞ্জাৱী হ'লহেঁতেন তাতেতো মাৰপিট হ'লহেঁতেন গতিকে এইবিলাক কথা চাওক ব্ৰাহ্মণ হৈছে সমাজৰ গোটেই সমাজখন সংস্কাৰৰ কাৰণে ব্ৰাহ্মণ সমাজ কাৰণ আগৰ আগৰ দিনৰ পৰা ব্ৰাহ্মণ সমাজে সকলোকে সংস্কাৰ কৰি আছে কিন্তু এক শ্ৰেণীত এনেকুৱা দুৰ্বৃত্ত বুলি কওঁ আমি এইবিলাক দুৰ্বৃত্ত তেওঁলোকে এইবিলাক কৰিছে তেওঁলোকে কিন্তু ব্ৰাহ্মণৰ বাহিৰে অন্য কৰিব নোৱাৰে আৰু তেওঁলোকক বাৰে বাৰে ল'ৰাটোক কৈছিল আমি ল'ৰাটোৰ মাকক সুধিছোঁ বা হেৰি সুধিছোঁ তেওঁ কৈছে যে এইটো মই মন্ত্ৰ পুত্ৰ কৰি আজি এমাহ আমাৰ দুমাহ আগতে মই লগোন লৈছোঁ গতিকে ইয়াক খুলিব নোৱাৰি খুলিলে মই আৰু নতুনকৈ সেই পৰ্ব কৰিব লাগিব আৰু ল উপনয়ন পৰ্বটো এটা সাত ঘণ্টীয়া প্ৰগ্ৰেম আৰু অজস্ৰ টকাৰ খৰচ এক অতি দুখীয়া ঘৰৰ ল'ৰা আৰু ল আচল উদ্দেশ্যটো হৈছে কি যে যাতে কোনো পদ্ধায় নকল নিব নোৱাৰে কিন্তু লঘোণৰ আঙুঠিটোত কি নকল নিয়ে তেওঁ সেই বাখ্যাটো দিব নোৱাৰিলে কাৰণ এনেকুৱা পৰীক্ষা আগতে বহুত ধৰণৰ কথা হৈ গৈছে আমি দেখিছোঁ শেষত বুজাই দিলে তেওঁ বুজিব লাগিছিল কিন্তু তেওঁ ইচ্ছা কৰি এইটো কাম কৰা বুলি ভাবিছোঁ আৰু তেওঁৰ কাৰণে তেওঁ অতি সোনকালে যদি ক্ষমা খোজে তেওঁক আমি তেওঁৰ ওপৰত ব্যৱস্থা লওঁ এই ক্ষেত্ৰত মই আৰু এটা প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু লগুণ্ডাল খুলি দিয়া হ'ল বা পৰীক্ষাৰ এটা যিটো পদ্ধতি পৰীক্ষা পদ্ধতি মানে নীতি নিয়মৰ মাজেৰে পৰীক্ষা অনুষ্ঠিত হৈছে এই ক্ষেত্ৰত যিটো নীতি নিৰ্দেশনা পৰীক্ষাত দিয়া হয় তাত এনেধৰণৰ উল্লেখ আছে নেকি যে লগুণ বা এনেধৰণৰ বস্তু নিব নোৱাৰে বা এনেধৰণৰ নিশ্চয় থাকিব এই ক্ষেত্ৰত আগতীয়াকৈ কিবা জনাব লাগে বুলি ভাবেনে পৰীক্ষা বৰ্ডৰ ক্ষেত্ৰত এইটো কিবা আপোনাৰ ক'ব লগা আছিল কথাটো হৈছে কি জানেনে তেওঁলোকক কৈছে যে মই আমি জনামতে ইনষ্ট্ৰাকশ্যনখন এনেকুৱা যে কোনো ধৰণৰ অৰ্ণামেণ্টছ নিব নোৱাৰে অৰ্ণামেণ্টছ ধৰক মাংগলছ হওক বা চেইন হওক বা ইয়াৰ ৰিং হওক বা বিভিন্ন ধৰণৰ বস্তু নিব নোৱাৰে কিন্তু হয়তো তাৰে ৰিং বুলি আছে ৰিং বুলি ক'লে ৰিং কোনটো বুজায় যিটো ৰিং আঙুলিত পিন্ধে সেইটো ৰিং সেইটো দিং তেওঁৰ সুধিলে আমাৰ আপত্তি নাছিল কিন্তু তেওঁ এইটো জানিব লাগিছিল যে বা মাকক তেওঁ মাক আছে মাকক যাব দিয়া নাই পেইণ্টটো নিব নিদিয়ে এই অভদ্ৰামী তেওঁলোকৰ বুজিছেনে আমিতো কওঁ এইবিলাক অভদ্ৰামী আৰু এটা মানে হিংস্ৰ স্বভাৱৰ কাৰণে এইটো কৰিছে তেওঁ আজি যিয়ে নকওঁক কিয় ইনষ্ট্ৰাকশ্যন এনেকুৱা নাই যে কাৰোবাৰ ধৰ্মীয় এটা অনুভূতিত আঘাত আনিব এই ব্যৱস্থাটো ক'তো নাই হয় ধৰ্মীয় অনুভূতিত আঘাত অনা বুলি ইতিমধ্যে ব্ৰাহ্মণ সমাজৰ বৰপেটা জিলাৰ সভাপতিয়ে ব্যক্ত কৰিছে আৰু আমি তেওঁৰ পৰা জানিব বিচাৰিম যে এই ক্ষেত্ৰত আমি গম পাইছোঁ যে ব্ৰাহ্মণ সমাজৰ তৰফৰ পৰা আজি গোচৰ দিয়া হ'ব গোচৰটো ক'ত দিব বা কেতিয়া দিব এতিয়া কথা হৈছে কি আজি মই জানিব পৰা মতে আমাৰ সদৌ অসম ব্ৰাহ্মণ সমাজ যি আছে তেওঁলোকৰ কথাটো অৱগত হৈছে আৰু তেওঁলোকে ভাবা চিন্তা কৰি আছে দুই নম্বৰ কথা অল ইণ্ডিয়া ব্ৰাহ্মণ ফ্ৰণ্ট গুৱাহাটী ব্ৰাঞ্চে আজি তেওঁলোকৰ প্ৰতিনিধি দল এটা সেই মানুহগৰাকীৰ ঘৰত যাব যাই তেওঁলোকৰ লগত কথা বতৰা পাতিব পাতি হয়তো তেওঁলোকে মোক জনামতে যে দৰকাৰ হ'লে আমি কেছ দিম ক'ৰ্টত কেছ দিম কিন্তু কথাটো হৈছে কি চব ভাবি চিন্তি কাম কৰিব লাগিব ব্ৰাহ্মণে এনে উৰামৰাকৈ যা তা নকৰে বা হেৰিও নকৰে গতিকে অতি সুস্থভাৱে সুস্থ মস্তিষ্কাৰে চিন্তা চা কৰি চব কথা কৰা হ'ব মুখ্যমন্ত্ৰীক কিবা আহ্বান জনাব নেকি নিশ্চয় জনোৱা হ'ব কাৰণ এইখন বৰ্তমান গোটেই ভাৰতবৰ্ষত বিজেপি চৰকাৰ বিজেপি চৰকাৰৰ মেইন উদ্দেশ্যটো হৈছে যে সকলো ধৰ্মৰ তেওঁলোকৰ অস্তিত্বটো ৰক্ষা কৰা গতিকে কি হেৰিত তেওঁলোকে এই অস্তিত্বটোৰ আজি ব্ৰাহ্মণৰ এইটো কৰিছে ইয়াৰ পিছত কাৰোবাৰ হয়তো লগুণ ছিঙিছিল এনেকুৱা ঘটনা ঘটিছে প্ৰশ্নটো এনেকুৱা নহয় যে কাৰৰ ধৰ্মত যাতে কোনো ধৰণৰ আঘাত হানিব নোৱাৰে বা বিজেপিৰ লক্ষ্য হৈছে এইটো আৰু এই কথা আমি মুখ্যমন্ত্ৰীকো জনাম আমাৰ সন্থা তৰফৰ পৰা হয় ইতিমধ্যে ব্ৰাহ্মণ সমাজৰ যি ৰোহিণী শৰ্মা দলে তেওঁৰ বক্তব্য আমি শুনিলোঁ আৰু তেওঁ কৈছে যে কোনো ধৰ্মত যাতে ধৰ্মীয় অনুভূতি যে আঘাত নাহানে কোনো পক্ষই এই ক্ষেত্ৰত আহ্বান জনাইছে আৰু এই লৈ ইতিমধ্যে তেওঁ ৰাজ্যৰ মুখ্যমন্ত্ৰীক অৱগত কৰিব বুলি জনাইছে আৰু ঘটনা সন্দৰ্ভত ব্ৰাহ্মণ সমাজৰ তৰফৰ পৰা গুৱাহাটীত আজি গোচৰ ৰুজু কৰা হ'ব বুলিও তেওঁ আমাক জানিবলৈ দিছে